নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়েৰৰ মৰমৰ সমূহ ছাত্ৰ-ছাত্ৰীক আজি আমি আমাৰ এই ক্লাছলৈ তোমালোকক সকলোকে স্বাগত জনাইছো। আশা কৰোঁ তোমালোকে খুবেই সুন্দৰ আছা, ভালে আছা। যোৱাকালিৰ ক্লাছত তোমালোকে জানাই আমি আইটি আৰু আইটি ইণ্ডাষ্ট্ৰি নামৰ পাৰ্টটো প্ৰায় শেষৰ পিনে আমি আহি পাইছোঁ, আৰু আজি এই ক্লাছটোত আমি আইটি আৰু আইটি ইণ্ডাষ্ট্ৰি নামৰ যিটো তোমালোকৰ ভোকেশ্যনেল এডুকেশ্যনৰ লেচন আছে, এই লেচনখিনি কমপ্লিট কৰিবলৈ গৈ আছোঁ। ইতিমধ্যে আমি এইবিলাক বস্তু আলোচনা কৰিছোঁৱেই, এই চববিলাক বস্তু আমি আলোচনা কৰিছোঁ। আজি যিখিনি বস্তু আমি আলোচনা কৰিম, সেয়া হ'ল এইখিনি বস্তু আলোচনা কৰিম আমি, ঠিক আছে? যে ক্লাছটো আৰম্ভ কৰিছোঁ দেই, তোমালোকে যদি ছাবস্ক্ৰাইব কৰি ল'বা, নাই ছাবস্ক্ৰাইব কৰি লোৱা আকৌ, ঠিক আছে, ছাবস্ক্ৰাইব কৰি ল'বা, অ'কে? আজি আলোচনা কৰিবলৈ আৰম্ভ কৰিছোঁ যে বিপিইউ যে আছে, বিপিইউ মানে কি? বিজনেছ প্ৰচেছ আউটচৰ্চিং। বিপিইউত আচলতেনো কি কি কাম কৰা হয়? আমি বুজি পাই আছোঁ বিপিইউ প্ৰচেছ আউটচৰ্চিং, বুজি পাইছোঁ বিপিইউ ফুল ফৰ্ম, বুজি পাইছোঁ বিপিইউ এটা কণ্ট্ৰাক্ট হয়, বুজি পাইছোঁ বিটুইন টু পাৰ্টিজ, দুটা পাৰ্টিৰ মাজত সব সব বুজি পাইছোঁ। এতিয়া ঘটনা হ'ল, বিপিইউনো একচুৱেলি কি কিনো কাম কৰে? চ' নাম্বাৰ ওৱান, টেলি মাৰ্কেটিং। ইয়াত দুটা শব্দ লগ হৈ আছে, এটা আছে কি টেলি, আৰু এটা কি আছে মাৰ্কেটিং, MARKETING, টেলি মাৰ্কেটিং। টেলি মানে টেলিফোনৰ জৰিয়তে, মাৰ্কেটিং মানে কি? মাৰ্কেটিং কৰা মানে হ'ল যে প্ৰচাৰ কৰা। যদি টেলিফোনৰ জৰিয়তে কোনো এজন ব্যক্তিয়ে বা কোনো এটা কোম্পানীয়ে মানুহক নিজৰ প্ৰডাক্ট বা ছাৰ্ভিচৰ বিষয়ে, নিজৰ বয় বস্তুৱে হওক বা ছাৰ্ভিচৰ বিষয়ে, প্ৰডাক্ট PRODUCT, প্ৰডাক্ট বা ছাৰ্ভিচৰ বিষয়ে জনাই দি আছে, দেন দেট ইজ কি হ'ব, আমাৰ টেলি মাৰ্কেটিং ছাৰ্ভিচ প্ৰদান কৰা হ'ব, ফোন কলৰ জৰিয়তে বা টেলিফোনৰ জৰিয়তে, বুজি পাইছানে? নেক্সট নম্বৰ, ইঞ্চুৰেঞ্চ ছাৰ্ভিচ। আজিকালিতো ফোন কলৰ জৰিয়তে ইঞ্চুৰেঞ্চ ছাৰ্ভিচো প্ৰদান কৰা দেখা পোৱা যায়। তোমালোকে চাগে তেনেকুৱা ধৰণৰ ওচৰত, তোমালোকৰ ওচৰত তেনেকুৱা ধৰণৰ ফোন কল আহিছে নে অহা নাই মই নাজানো, কিন্তু আমাৰ ওচৰত বা আমাৰ ডাঙৰ যিবিলাক, আমাৰ আমি যিবিলাক বয়স্ক মানুহ থাকে, ডাঙৰ মানুহ থাকে নহয়, সিহঁতৰ ওচৰত এনেকুৱা ধৰণৰ ফোন কল আহে সাধাৰণতে, যে ছাৰ বা মেম, আপুনি আপোনাৰ ইঞ্চুৰেঞ্চ আছেনে নাই? যদি ইঞ্চুৰেঞ্চ নাই, আমি আপোনাক ইঞ্চুৰেঞ্চ কৰি দিব বিচাৰি আছোঁ। গতিকে ইঞ্চুৰেঞ্চ ছাৰ্ভিচ প্ৰদান কৰাও দেখা পোৱা যায় বিপিঅ'ৰ জৰিয়তে, ফোন কল কৰি পিনে আপোনাক ক'ব তেনেকুৱাকৈ, ঠিক আছে? গতিকে ইঞ্চুৰেঞ্চ ছাৰ্ভিচ হৈ গ'ল। নেক্সট, IT হেল্প ডেস্ক। আমি যদি মানি লোৱা যে কেতিয়াবা কেতিয়াবা তুমি মানি লোৱা যে এতিয়া লেপটপ কিনি আনিলা, লেপটপ কিনি আনি পিনে তুমি লেপটপটো ছেটিং কৰিব নোৱাৰি আছা, দেন তুমি লেপটপৰ যিখিনি কাষ্টমাৰ কেয়াৰ নম্বৰ থাকে তাত ফোন কৰা নহয়। গতিকে ফোন কৰিলে কি কয়, ফোন কৰি সিহঁতে ভালদৰে বুজাই দিয়ে যে আপুনি কেনেকৈ ছেটআপখিনি কৰিব, কি কৰিব, কি নকৰিব। গতিকে IT হেল্প ডেস্ক বুলি কোৱা হয়, সিহঁতে আমাক হেল্প কৰি দিয়ে, IT খিনি অৰ্থাৎ ইনফৰমেশ্যন টেকনলজি দি পিনে হেল্প কৰে, অ'কে? ডাটা এণ্ট্ৰিৰ কাম কৰি দিয়ে। বিপিঅ'ৰ গুৰুত্বপূৰ্ণ আৰু এটা কাম হ'ল যে ডাটা এণ্ট্ৰি। ডাটা এণ্ট্ৰি মানে কি, যে কাৰোবাৰ কিবা এটা স্ক্ৰিপ্ট বনাব লাগে বা কাৰোবাৰ কিবা কাম কৰি দিব লাগে অনলাইনত, এনেকুৱা ধৰণৰ কামবিলাকক ডাটা এণ্ট্ৰি বুলি কোৱা হয়, ঠিক আছে? ডাটা কনভাৰ্চন, ডাটা কনভাৰ্চনো এটা খুবেই গুৰুত্বপূৰ্ণ কাম বিপিঅ'ৰ। ডাটা কনভাৰ্চন মানে কি, এটা ফৰ্মেটৰ পৰা আন এটা ফৰ্মেটলৈ যদি আমি ডাটা ৰূপান্তৰ কৰিব বিচাৰোঁ, তেনেহ'লে তাক ডাটা কনভাৰ্চন বুলি কোৱা হয়, খুবেই প্ৰয়োজন হয়। আমি সাধাৰণতে, মই তোমালোকক উদাহৰণৰ জৰিয়তে যদি বুজাই দিব বিচাৰোঁ, তেনেহ'লে তোমালোকে এনেকৈ ক'ব পাৰা যে .docx এটা ফাইল আছে, ঠিক আছে? এই ফাইলটো তোমালোকে PDF কৰিব লাগে, PDF বনাব লাগে। এইটোতো আমি ইজিলি কৰিব পাৰোঁ, কিন্তু এনেকুৱা ধৰণৰ কেতবোৰ কমপ্লিকেটেড ফাইল আছে যিবিলাক আমি সহজে কৰিব নোৱাৰোঁ, তেতিয়া আমি বিপিঅ'ৰ সহায় ল'বলগীয়া হয়, ঠিক আছে? নেক্সট নম্বৰ হ'ল কাষ্টমাৰ ছাপোৰ্ট। কাষ্টমাৰক ছাপোৰ্ট কৰিবৰ কাৰণে, মানি লোৱা যে তোমালোকে কিবা এটা বস্তু কিনি আনিলা অনলাইনৰ জৰিয়তে, মানি লোৱা যে মিছ'ৰ পৰা কিবা কাপোৰ কিনিছা বা বেলেগ ঠাইৰ পৰা, ফ্লিপকাৰ্টে হওক, এমাজনৰ হওক, কিবা কিনিছা, কিনি পিনে তোমালোকে কি কৰি আছা, কাষ্টমাৰক ফোন কৰি পিনে সেই বস্তুটো বা সেই প্ৰডাক্টটোৰ বিষয়ে তোমালোকে জানিবলৈ যত্ন কৰি আছা, দেন কাষ্টমাৰ ছাপোৰ্ট হয় সেয়া, ঠিক আছে? কাষ্টমাৰক ছাপোৰ্ট কৰিবৰ কাৰণে, কাষ্টমাৰৰ ডিচিশ্যন লোৱাৰ কাৰণে হেল্প কৰে সেইখিনি বস্তু, ঠিক আছে? নেক্সট নম্বৰ হ'ল কি, যে ফৰ্ম প্ৰচেচিং। কোনো এটা ফৰ্ম প্ৰচেছ কৰাৰ ক্ষেত্ৰত, কোনো এটা মানি লওক যে কিবা এটা ডাঙৰ ডাঙৰ ফৰ্ম আছে, তোমালোকেতো ডাঙৰ ফৰ্ম দেখা নাই আজি বৰ্তমানলৈকে, কাৰণ তোমালোকে বহুত সৰু আছা। মানি লোৱা যে যেতিয়া ডাঙৰ ডাঙৰ কোম্পানীবিলাক হয় ন, বা কোম্পানী বনাব হ'লে বিভিন্ন ধৰণৰ কাগজ পাতিৰ দৰকাৰ হয়। এই কাগজ পাতিবিলাক যিবিলাক কোম্পানীৰ মানুহ আছে, মালিক আছে, তোমালোকে ভাবা নেকি যে কোম্পানীৰ মালিক বা কোম্পানীৰ মানুহবিলাকে নিজে নিজে বনাব পাৰে বা নিজে নিজে কৰিব পাৰে? তেতিয়া ফৰ্ম প্ৰচেচিঙৰ সহায় ল'ব লাগে, ঠিক আছে? সিহঁতে এই কামবিলাক ভালদৰে জানে, সিহঁতে এক্সপাৰ্ট হয় পুৰা, আৰু এই এক্সপাৰ্ট গ্ৰুপে কি কৰি দিয়ে, বিপিঅ' ছাৰ্ভিচ প্ৰদান কৰে বা টেম্পৰেৰী বেচিছত সিহঁতক কোম্পানীখিনি বনাওঁতে হেল্প কৰি দিব, ঠিক আছে? টেক ছাপোৰ্ট, টেক মানে টেকনিকেল ছাপোৰ্ট প্ৰদান কৰে। আমাৰ বিপিঅ'ৰ জৰিয়তে টেকনিকেল ছাপোৰ্ট প্ৰদান কৰাও দেখা পোৱা যায়, য'ত যাত যেনেকৈ প্ৰয়োজন হয় তেনেকুৱাকৈয়ে বিপিঅ' ছাৰ্ভিচ হোল্ডাৰসকল, ছাৰ্ভিচ প্ৰভাইডাৰসকলে ছাৰ্ভিচ প্ৰদান কৰা দেখা পোৱা যায়, অ'কে?
আই হোপ তোমালোকে বুঝি পাই আছা, যদি বুঝি পোৱা নাই মোক জনাবা। ওকে, নাও আমি আলোচনা কৰিম হোৱাট আৰ দ্য ভেৰিয়াছ টাইপ অফ বিপিইউ। বেসিক্যালি বিপিইউ হেজ টু টাইপস, ওকে, মেইনলি নাম্বার ওয়ান ডোমেস্টিক বিপিইউ এন্ড নাম্বার টু ইন্টারন্যাশনাল বিপিইউ। ডোমেস্টিক বিপিইউ মানে, ডোমেস্টিক মানে কি বুঝায়, ঘরসিয়ে বোঝায় নহয় জানো। ইন্টারন্যাশনাল মানে কি, ঘরের পর বাহিরত বোঝায়, ঠিক আছে, ইন্টারন্যাশনাল বৈদেশিক, বৈদেশিক বিপিও বোঝাই আছে। সো ডোমেস্টিক বিপিও কাক কোয়া হয়, এ ডোমেস্টিক বিপিও অফার সার্ভিসেস টু ডোমেস্টিক কাস্টমার। ডোমেস্টিক যেগুলো আমার বিপিও আছে নহয়, ডোমেস্টিক মানে এখন দেশের ভিতরতে, মানে আমার ভারতবর্ষের ভিতরতে কোনোবা একটা কোম্পানিয়ে যদি এ নামৰ কোম্পানিটোয়ে বিপিও সার্ভিস প্রদান করে আছে ভারতের ভিতরতে, তেনহলে তেওঁ কেনে ধরনের বিপিও টাইপত আহি যাব, ডোমেস্টিক বিপিও টাইপত আহি যাব। সো এ ডোমেস্টিক বিপিও অফার প্রদান করে সার্ভিস টু ডোমেস্টিক কাস্টমার। আমার যেখানে ডোমেস্টিক কাস্টমার হয়, ঘরের ভিতরতে থাকা যেখানে কাস্টমার হয়, সিহতকে কেবল বিপিও সার্ভিস প্রদান করে। বাট ইন্টারন্যাশনাল বিপিও কি করে, অ্যান্ড ইন্টারন্যাশনাল বিপিও অফার সার্ভিসেস, সার্ভিস প্রদান করা দেখা পাওয়া যায় টু ক্লায়েন্ট ফ্রম ডিফারেন্ট কান্ট্রিজ। বিভিন্ন বিভিন্ন দেশের যেগুলো ডাঙর ডাঙর ক্লায়েন্ট আছে, বিভিন্ন ধরনের যেগুলো ক্লায়েন্ট আছে, এই ক্লায়েন্ট সকলক, এই মানুষ সকলক সিহঁতে সার্ভিস প্রদান করা দেখা পাওয়া যায়। অর্থাৎ ইন্টারন্যাশনালের কথা কোয়ার লগে গোটাই পৃথিবীর বিভিন্ন যেগুলো দেশ আছে, গোটা দেশগুলোকে সামরি লওয়া দেখা পাওয়া যায়। বুঝি পাইছানে? ওকে, সো ডোমেস্টিক বিপিও পড়িলো, বুঝিলো, আর একটা কি বুঝলো আমি, ইন্টারন্যাশনাল বিপিও বুঝিলো। গতিকে ডোমেস্টিক বিপিও বুলি কোৱাৰ লগে লগে ঘৰৰ ভিতৰতে, ইন্টারন্যাশনাল বিপিও বুলি কোৱাৰ লগে লগে ঘৰৰ ভিতৰত প্লাস দেশৰ বাহিৰতো, ঠিক আছে। এতিয়া আমি বুজিব যত্ন কৰিম যে হোৱাট ইজ দ্য ডিফারেন্স, ভেৰিয়াছ ডিফারেন্স বিটুইন ডোমেস্টিক বিপিও এণ্ড ইন্টারন্যাশনাল বিপিও। সো ডোমেস্টিক বিপিও মানে কি, ডোমেস্টিক বিপিও কাম কৰিব হলে ফ্লুয়েন্সি থাকিব লাগিব ইন ন্যাশনাল এণ্ড লোকাল ল্যাঙ্গুয়েজ। অর্থাৎ নিজৰ ভাষাতে, যিখিনি ৰাষ্ট্ৰীয় ভাষা তাত আমি ফ্লুয়েন্সি হলে ভাল হয়, কথা ভালদরে কথা কথা কব পাৰিব লাগিব, এন্ড লোকাল ল্যাঙ্গুয়েজ, লগতে যিখিনি লোকাল ল্যাঙ্গুয়েজ আছে আমাৰ ভাৰতৰ, যিখিনি ল্যাঙ্গুয়েজ আছে এইবিলাক ল্যাঙ্গুয়েজ জানিলে হৈ গল। কিন্তু আমাৰ ইন্টারন্যাশনাল বিপিও কি হব, এক্সিলেন্ট ফ্লুয়েন্সি ইন ইংলিশ ল্যাঙ্গুয়েজ, ইংরেজি ভাষা ভালদরে কব পৰা হব লাগিব যদি আমি ইন্টারন্যাশনাল বিপিওত কাম কৰিব বিচাৰো, ঠিক আছে। নেক্সট ডোমেস্টিক বিপিও টু নম্বর, স্পিকিং উইথ ন্যাচারাল একসেন্ট। যদি আমি ডোমেস্টিক বিপিওত কাম কৰিব বিচাৰো, তেনেহলে ন্যাচারাল একসেন্টত, অর্থাৎ যেনেকুৱা ভাষাত আমি কথা পাতি আছো নহয় বৰ্তমান সময়ত, এনেকুৱা ধৰণৰ সুৰতে কথা পাতিলে চলিব। বাট হুৱেন এভাৰ উই আৰ গোয়িং টু ৱৰ্ক ইন ইন্টাৰনেশ্যনেল বিপিও, দেন উই নিড টু টক ভয়েস এণ্ড একসেন্ট মডুলেশ্যন এজ স্পোকেন বাই পিপল অফ দ্য কান্ট্রি ইউ সার্ভিস। কৈ আছে যেতিয়া আমি ইন্টারন্যাশনাল বিপিওত কাম কৰিম নহয়, তেতিয়া আমি এনেকুৱাকৈ কথা পাতিব লাগিব যেন আমি ইন্টারন্যাশনাল যিখিনি একসেন্ট আছে এইখিনি একসেন্ট মানি লোৱা। যদি আমেরিকার মানুষের লগত আমি কথা পাতিব বিচাৰো ইন ইংলিশ, যেন আমি কেনেকুৱাকৈ কথা পাতিম, আমি বর্তমান সময়ত যেনেকুৱাকৈ ইংরেজি কথা পাতিম তেনেকুৱাকৈ কথা পাতিলে নহব, তেতিয়া সুৰটো ইংরেজিতে কথা পতাৰ সুৰটো কি হব, বেলেগ হব, ঠিক আছে। ওকে, আফটার দ্যাট স্পিকিং ইংলিশ ফ্লুয়েন্টলি, যদি আমি বিপিওত কাম কৰিব বিচাৰো, ডোমেষ্টিকই হওক ইন্টাৰনেশ্যনেল হওক, তেনেহ'লে ফ্লুয়েণ্টলি ইংৰাজী ক'ব পাৰিব লাগিব। এণ্ড নেক্সট নম্বৰ, স্পিকিং উইথ কাৰেক্ট প্ৰনাউন্সিয়েশ্যন, আমি সঠিক ৰূপে উচ্চাৰণ কৰিব জানিব লাগিব, ৱৰ্ডছ জানিব লাগিব এণ্ড ফ্ৰেজ জানিব লাগিব ইন দ্য নেশ্যনেল লেংগুৱেজ, আমাৰ ভাৰতীয় লেংগুৱেজৰ এণ্ড আমাৰ ইংলিছ লেংগুৱেজ, অ'কে। এণ্ড হুৱেন এভাৰ উই আৰ গোয়িং টু ৱৰ্ক ইন এ ইণ্টাৰনেশ্যনেল বিপিও, দেন ৰেডি টু ৱৰ্ক ইন এ শ্বিফ্ট, আমি শ্বিফ্টত কাম কৰিব জানিব লাগিব। শ্বিফ্ট মানে কি, যে মানি লোৱা যে মৰ্ণিঙে হওক, ইভিনিঙে হওক, নাইট হওক, যিখিনি সময় যিকোনো সময়তে আমি কাম কৰিবলৈ এভেইলেবল থাকিব লাগিব। এজ ডিফাৰেণ্ট কাণ্ট্ৰিজ হেভ ডিফাৰেণ্ট টাইম জ'ন, যিহেতু বিভিন্ন বিভিন্ন দেশৰ টাইম জ'ন বেলেগ বেলেগ হয়। মানি লোৱা যে আমেৰিকাৰ এটা কোম্পানী আছে, এটা কোম্পানী আমাৰ ভাৰতত আছে, আৰু আমেৰিকাত ফোন কৰিব লাগে, আমেৰিকাত ভাৰতত যদি নাইট হৈ আছে ন, ৰাতি হৈ আছে, ইয়াত যদি নাইট হৈ আছে, তেনেহ'লে ইয়াত কি হৈ আছে, ইয়াত ডে চলি আছে, তেনেহ'লে এওঁ ইয়াত থাকি পিনে গুড মৰ্ণিং ক'ব লাগিব, ক'ব লগা হ'ব পাৰে এই মানুহজনক, আমেরিকার মানুষজনক যাক আমি ফোন করলো, ঠিক আছে। গতি টাইম জোন খিনি আন্ডারস্ট্যান্ডিং থাকিব লাগিব। নেক্সট, আন্ডারস্ট্যান্ডিং দ্য নিড অফ ইন্ডিয়ান কাস্টমার, ভারতীয় কাস্টমারের প্রয়োজন বা উপযোগিতা বা প্রয়োজনীয়তাখানে বুঝি উঠিব লাগিব, সিহঁতে একচুয়ালি কি বিচাৰে, ইন টার্ম অফ দেয়ার কালচারাল ব্যাকগ্রাউন্ড, সিহঁতে সিহঁতৰ সাংস্কৃতিক ব্যাকগ্রাউন্ড বা সাংস্কৃতিকভাবে কি বিচাৰি আছে, বা ল্যাঙ্গুয়েজে সিহঁতে কেনেকুৱাকৈ কথা পাতিলে ভাল পাব, সিহঁতে মাইণ্ডসেটখিনি বুজিব লাগিব, এণ্ড ইকনমিক স্টেটাছ, লগতে সিহঁতৰ ইকনমিকেলি সিহঁতে কেনেকুৱা ধৰণৰ ব্যক্তি হয় সেইবিলাকো জানিব লাগিব। এণ্ড হেয়াৰ ইণ্টাৰনেশ্যনেল বিপিঅ'ত কি কৈছে, যে আণ্ডাৰষ্টেণ্ড এণ্ড ৱৰ্ক এজ পাৰ দ্য ৱৰ্ক ষ্টেণ্ডাৰ্ড অফ দ্য কাণ্ট্ৰিজ, বিভিন্ন বিভিন্ন দেশৰ যিখিনি
কাম করার যেখানে ধরন, যেখানে স্ট্যান্ডার্ড হয়, স্ট্যান্ডার্ডখিনি মেনটেন করিব লাগিব। ইউ আর সার্ভিসিং, যেখানে দেশত তুমি সার্ভিস, সেই দেশৰ যিবিলাক নিয়ম নীতি আছে সেইবিলাক মানি চলিবলগীয়া হ'ব পাৰে। ঠিক আছে, গতিকে এইখিনি আমি বুজিলো ডমেষ্টিক বিপিও আৰু ইণ্টাৰনেশ্যনেল বিপিওৰ যিবিলাক বিভিন্ন ধৰণৰ পাৰ্থক্য আছে এইখিনি বুজি পালো। অ'কে, এতিয়া আমি বুজিম যে ভয়েচ প্ৰচেছ, ভয়েচ প্ৰচেছ, ভয়েচ প্ৰচেছ সাধাৰণতে দুই ধৰণৰ হয়, নাম্বাৰ ওৱান ইনবাউণ্ড এণ্ড নাম্বাৰ টু আউটবাউণ্ড। ইনবাউণ্ড মানে কি, আউটবাউণ্ড মানে কি, খুবেই ইম্পৰ্টেণ্ট, তোমালোকে পৰীক্ষাত আহে সাধাৰণতে, হুৱেন এ চি এছ আৰ টেক কল, যেতিয়া এজন চি এছ আৰ এ কল গ্ৰহণ কৰিব, কাষ্টমাৰ চাৰ্ভিছ ৰিপ্ৰেজেণ্টেটিভে কল গ্ৰহণ কৰিব, ছাচ কল আৰ ইনবাউণ্ড অৰ ইনকামিং কল, তাক কি বুলি কোৱা হয়, ইনকামিং কল বুলি কয়। অৰ্থাৎ এটা মোবাইল আছে, মোবাইলত ফোন আহি আছে, এইটো কি হ'ব, ইনকামিং, ইনকাম, ইনকামিং কল বুলি কওঁ আমি। ঠিক আছে, ইয়াক ইনবাউণ্ড কল বুলি কোৱা হয়। যেতিয়া কোনো কাষ্টমাৰে কোম্পানীৰ কাষ্টমাৰ কেয়াৰত ফোন কৰি আছে, দেন সেইটো কি হ'ব, ইনকামিং কল বা ইনবাউণ্ড কল হৈ যাব। ঠিক আছে, ইনবাউণ্ড কল হৈ গ'ল। ঠিক আছে, আৰু চি এছ আৰে কি কৰি আছে, যিখিনি যিখিনি ফোন আছে ফোনখিনি ৰিচিভ কৰি আছে। আউটবাউণ্ড কি হ'ব, আউটবাউণ্ড বা আউটগয়িং কল কি হ'ব, যেতিয়া কোম্পানীৰ তৰফৰ পৰা সিহঁতে কাষ্টমাৰক কল কৰে বা ফোন কৰে, সেয়া কি হ'ব, আউটগয়িং, আউটগয়িং কল হৈ গ'ল, আউটগয়িং কল হৈ গ'ল। ঠিক আছে, বা আউটবাউণ্ড কল হৈ গ'ল, যেতিয়া কাষ্টমাৰ কেয়াৰৰ পৰা বা চি এছ আৰৰ পৰা, কাষ্টমাৰ চাৰ্ভিচ ৰিপ্ৰেজেণ্টেটিভৰ পৰা কালৈ কল গ'ল, চলি কালৈ কল গুচি গ'ল, আমাৰ যিখিনি বিভিন্ন ধৰণৰ কাষ্টমাৰ আছে সিহঁতৰ কাষ্টমাৰৰ ওচৰলৈ গুচি গ'ল, তেতিয়া সেইখিনি কি হ'ব, আউটগয়িং কল হৈ যাব। এই দুটা খুবেই ইম্পৰ্টেণ্ট এটা কনচেপ্ট, গতিকে তোমালোকে আশা কৰোঁ তোমালোকে বুজি পাইছে, খুব সহজ হয় এইবিলাক বস্তু। ঠিক আছে, নেক্সট কি কৈ আছে, নেক্সট কৈ আছে যে হোৱাট কাইণ্ড অফ জব উই কেন ডু ইন ভয়েচ প্ৰচেছ। ভয়েচ প্ৰচেছত, যিখিনি ভয়েচ প্ৰচেছত তিনিটা ভাগ কৰিলোঁ আমি, এই তিনিটা ভাগত সাধাৰণতে কি কাম, কি কি কাম কৰোঁ আমি সাধাৰণতে। ঠিক আছে, ভয়েচ প্ৰচেছত, চ' ইন দ্য ভয়েচ প্ৰচেছ, ভয়েচ প্ৰচেছত দেয়াৰ আৰ ফ'ৰ কাইণ্ড অফ জব, তিনি ধৰণৰ, চৰি চাৰি ধৰণৰ কি আছে, ইয়াত কাম আছে। নাম্বাৰ ওৱান একচেপ্টিং, একচেপ্টিং অৰ্ডাৰ, আমি অৰ্ডাৰ গ্ৰহণ কৰোঁ। নাম্বাৰ টু কাষ্টমাৰ চাৰ্ভিচ, কাষ্টমাৰক চাৰ্ভিচ প্ৰদান কৰোঁ বা সেৱা প্ৰদান কৰোঁ। নাম্বাৰ থ্ৰী টেলিচেল, অৰ্থাৎ টেলিফোন কল কৰি পিনে আমি চেল কৰাৰ যত্ন কৰোঁ। এণ্ড নাম্বাৰ ফ'ৰ ক্ৰেডিট এণ্ড কালেকশ্যন, আমি ক্ৰেডিট দিওঁ, অৰ্থাৎ মানুহক ধাৰ দিওঁ আৰু লগতে কি কৰোঁ, ধাৰখিনি যিখিনি দিছোঁ সেইখিনি কালেকশ্যন কৰাৰো যত্ন কৰোঁ। এইবিলাক কাম হ'ল কি, আমাৰ ভয়েচ প্ৰচেচিঙৰ কাম। ঠিক আছে, ভয়েচ প্ৰচেচিং মানে কি, ভয়েচ প্ৰচেচিং মানে তোমালোকে বুজাই দিলোঁ এতিয়াই যে ভয়েচ প্ৰচেচিঙত কি কি কাম কৰা হয়। এইবিলাক ভয়েচ প্ৰচেচিং বুলি কোৱাৰ লগে লগে মুখৰ জৰিয়তে, অৰ্থাৎ ভয়েচৰ জৰিয়তে, মাতৰ জৰিয়তে যেতিয়া আমি বিপিও চাৰ্ভে প্ৰদান কৰিম, সেইখিনি ভয়েচ প্ৰচেচিং বুলি কওঁ। যেনেকুৱাকৈ ভয়েচ প্ৰচেচিং দুটা ভাগ কলোঁ মই, ইনবাউণ্ড এণ্ড আউটবাউণ্ড। অ'কে, আফটাৰ ডেট নন ভয়েচ প্ৰচেচিং, নন ভয়েচ মানে যেতিয়া আমি কি নকৰোঁ, শব্দৰ উচ্চাৰণ নকৰি পিনে বা ভয়েচৰ ব্যৱহাৰ নকৰোঁ, যে ফোন কলত ফোন কৰি পিনে ভয়েচ, আমাৰ যিখিনি মাত আছে মাতৰ ব্যৱহাৰ নকৰোঁ, যেনেকুৱাকৈ কে পি অ' হ'ল, এইচ আৰ অ' হ'ল, এল পি অ' হ'ব, এইবিলাক বস্তু। যেনেকুৱাকৈ কে পি অ'ৰ ফুল ফৰ্ম কি, নলেজ প্ৰচেছ আউটচৰ্চিং। নলেজ প্ৰচেছ আউটচৰ্চিং মানে ফিৰ কি আছিল, যে মানি লোৱা যে কোনোবা এজন ব্যক্তিয়ে এল এল বি পঢ়িলে, এল এল বি পঢ়ি পিনে উকিল হ'ল, লয়াৰ হ'ল, লয়াৰ হৈ গ'ল, লয়াৰ হৈ পিনে তেওঁ এখন ফাৰ্ম খুলিলে, এই ফাৰ্মত তেওঁ নহয় বিভিন্ন ধৰণৰ লয়াৰবিলাক আছে। এই লয়াৰবিলাকে কি কৰে, যেতিয়া কোনোবা এজন ব্যক্তিয়ে মানে লৰ ক্ষেত্ৰত কিবা অসুবিধা হ'লে কোনো এটা কোম্পানী সিহঁতৰ ওচৰত আহে, অহাৰ লগে লগে সিহঁতে ইজনে কাম নাপাওঁ, কাম পোৱা নহয়, ইয়াত গোটেই কোম্পানীখিনিয়ে, কোম্পানীটোৱে কাম পাল। ঠিক আছে, কাম পালে সিহঁতে কেনেকুৱা কোম্পানী বনাইছে, নলেজৰ জৰিয়তে কোম্পানী বনাইছে, কে পি ইউ, নলেজ প্ৰচেছ আউটচৰ্চিং। সিহঁতে কোম্পানীক যিখিনি প্ৰদান কৰিব বস্তু, সেইখিনি বস্তু কি প্ৰদান কৰিব, সিহঁতে নলেজ প্ৰদান কৰিব, সিহঁতে যিখিনি জানে সেইখিনি জৰিয়তে সিহঁতক হেল্প কৰিব, কোম্পানীটোক হেল্প কৰিব, এ বি জি কোম্পানীক হেল্প কৰিব। গতিকে এইখিনি কি বুলি ক'ম আমি, কে পি অ' বুলি ক'ম। ঠিক আছে, এইচ আৰ অ', এইচ আৰ অ' মানে কি, হিউমেন ৰিচোৰ্চ আউটচৰ্চিং। যেতিয়া হিউমেন ৰিচোৰ্চ আউটচৰ্চিং মানে কি, যেতিয়া মানুহৰ প্ৰয়োজন হয়, কোনো এটা কোম্পানী আছে, এই কোম্পানীটোৰ মেনেজাৰ হয়, কোনো এটা কোম্পানীৰ ইয়াৰ মেনেজাৰ হয়, মেনেজাৰক বিভিন্ন ধৰণৰ মানুহৰ প্ৰয়োজন হৈ আছে, এইবিলাক মানুহৰ প্ৰয়োজন হৈ আছে কাম কৰিবৰ কাৰণে, কোম্পানীত কোম্পানীত কাম কৰিব লাগে। গতিকে এই মানুহজনে, ইয়াক আমি এইচ আৰ বুলি কওঁ, মানুহজনে, এই মানুহজনে কি কৰি আছে, এই মানুহবিলাকক ছিলেক্ট কৰি আছে বা লৈ আছে কোম্পানীত। গতিকে ইয়াক কি হ'ব, হিউমেন ৰিচোৰ্চ মেনে আউটচৰ্চিং হৈ যাব। ঠিক আছে, কেতিয়াবা এনেকুৱাও কোম্পানী পোৱা যায় যি কোম্পানীয়ে, এই কোম্পানীয়ে কি কৰি আছে, এই মানুহবিলাকক ৰেজিষ্টাৰ কৰি আছে আৰু ৰেজিষ্টাৰ কৰি পিনে এই কোম্পানীক প্ৰদান কৰি আছে। ঠিক আছে, কাৰণ এই মানুহবিলাকে নাজানে কোন কোম্পানীত জব ভেকেঞ্চি খালী আছে, গতিকে সিহঁতে সেই মানুহবিলাকে পাৰ্টিকুলাৰ এটা কোম্পানীত ৰেজিষ্টাৰ কৰিব সিহঁতৰ নামখিনি, আৰু এই কোম্পানীয়ে আন এটা কোম্পানীলৈ কি দিব, সিহঁতৰ ডকুমেণ্টছবিলাক পঠাই দিব যে এই মানুহ, এইবিলাক এইবিলাক মানুহ আছে, যদি আপোনাৰ তাতে কোনো ঠাই খালী আছে তেনেহ'লে এই মানুহবিলাকক ল'ব পাৰে। এয়া কি হৈ গ'ল, আমাৰ এইচ আৰ অ' হৈ গ'ল, এয়া হ'ল আমাৰ নন ভয়েচ। আৰু এটা আছে লিগেল প্ৰচেছ আউটচৰ্চিং, লিগেল প্ৰচেছ আউটচৰ্চিঙতো চেম
যেতিয়া লিগেলি লিগেলি মানে যেনেকৈ মই লয়াৰৰ উদাহৰণ দিলোঁ, ঠিক আছে, লিগেলি লিগেলি কামবিলাক হ'ব, যেনেকৈ ডক্টৰবিলাক আছে, ইঞ্জিনিয়াৰিং ইঞ্জিনিয়াৰবিলাক আছে, সিহঁতে আউটচৰ্চিঙৰ জৰিয়তে কামবিলাক কৰি দিব, সেয়া কি হৈ যাব, নন ভয়েচ প্ৰচেছ হৈ যাব, ঠিক আছে। আশা কৰোঁ তোমালোকে বুজি পাইছে, যদি বুজি পোৱা নাই মোক জনাবা, ঠিক আছে। আমাৰ ক্লাছটো ইয়াতে আমি সমাপ্ত কৰিবলৈ গৈ আছোঁ। তোমালোকে জানাই আমাৰ অফলাইন, আমাৰ অফলাইনৰ অফলাইনতো আমাৰ ক্লাছ হয়, ক্লাছ 9, 10, ফাৰ্ষ্ট ইয়াৰ, ছেকেণ্ড ইয়াৰ, তোমালোকে খুব সুন্দৰকৈ আমাৰ অফলাইন ক্লাছতো জইন হ'ব পাৰা আৰু অনলাইনৰ ক্লাছতো জইন হ'ব পাৰা, ইউটিউবৰ থ্ৰুদি তোমালোকে আমাক চাইয়ে আছা, ঠিক আছে। গতিকে আজিলৈ, আজিৰ ক্লাছটো আমি ইমানতে ৰাখিলোঁ, আজিলৈ ইমানতে থাকিল, ঠিক আছে। অহা ক্লাছত লগ পাই আছোঁ, নতুন এটা ক্লাছ, তোমালোকৰ যিখিনি লেচন আছে লেচন আৰম্ভ কৰিম, আজিৰ ক্লাছটো ইমানতে। সো তোমালোকে যদি বুজি পোৱা নাই তেনেহ'লে মোক জনাবা, কমেণ্টত জনাই দিবা।